পাঠালার সৃজন একাডেমিত বিজেপি কর্মী ভনিতা মেধির সজাগতা সভা। নামনির শিক্ষানগরী পাঠালার সৃজন একাডেমিত এখন সজাগতা সভা অনুষ্ঠিত হয়। ছোৱালীৰ মাহেকীয়াৰ সময়ত লবলগীয়া সাৱধানতাৰ ওপৰত সৃজন একাডেমীৰ ছাত্ৰীবোৰৰ লগত এক দীঘলীয়া বাৰ্তালাপ কৰে বজালীৰ বিজেপি কৰ্মী ভনিতা মেধিয়ে। পিছপৰা অঞ্চলবোৰত মাহেকীয়াৰ সময়ত লবলগীয়া সাৱধানতা অৱলম্বন নকৰাৰ ফলত হোৱা ৰোগৰ কথাও উল্লেখ কৰে। তাৰোপৰি ছাত্ৰীসকলৰ মাজত চেনিটেৰী পেডো বিতৰণ কৰা দেখা গৈছে। আমাৰ প্ৰব্লেম হৈ থাকে সচৰাচৰ, যিটো বেমাৰ হয় কেতিয়াবা ধৰক হাইজিন মেইনটেইন নকৰাৰ কাৰণে কিছুমান বেমাৰ হয়, বা কি ইউজ কৰিব লাগে, বা এইখিনি সময়ত বেমাৰ আজাৰ হ'লে আমাৰ দেখা যায় বিশেষকৈ গাঁৱলীয়া অঞ্চলবোৰত ওজাৰ বা বেজৰ ওচৰত লৈ যোৱা হয়। গতিকে এনেকুৱা সমস্যাবিলাকৰ লগতে আমাৰ আৰু কি কি ক'ব লাগে বা সাৱধানতা যিখিনি অৱলম্বন কৰিব লাগে, পৰিষ্কাৰ পৰিচ্ছন্নতা অৱলম্বন কৰিব লাগে, তাক লৈ এখন সজাগতা সভা পাতিছিলোঁ আজি আমাৰ সৃজন একাডেমি পাঠশালাত স্কুলীয়া ছাত্ৰ ছাত্ৰীখিনিৰ মাজত ছাত্ৰীখিনিৰ মাজত পাতিছিলোঁ। গতিকে এতিয়া এইখিনি কথাখিনি মেক্সিমামে জানেই কথাখিনি, কিন্তু তথাপি আমাৰ খোলা খুলিকৈ এই কথাখিনি আমি ৰাইজৰ আগত বা আমাৰ ছোৱালীখিনিৰ আগত কোৱা নহয়। আৰু মই আজি তাকেই প্ৰয়াস কৰিছোঁ যে খোলা খুলিকৈ এইখিনি কথা যাতে আমি ছোৱালীখিনিক বুজাব পাৰোঁ, আৰু ছোৱালীখিনিও যাতে খোলা খুলিকৈ ধৰক মাহেকীয়া হোৱাৰ সময়ত চেনিটেৰী পেড এটাই কিনিব লগা হ'ল, তেখেতসকলে বা ছোৱালীখিনিয়ে লাজ কৰে। গতিকে এইখিনি কথা যেতিয়া আমাৰ সমাজত এটা খোলা হিচাপত আমি আগবঢ়াই নিব পাৰিম ছোৱালীখিনিক, গতিকে তেখেতৰ এই পদক্ষেপটোৰ কাৰণেই মই ধৰক এনেকুৱা কিছুমান সমাজ ব্যৱস্থাৰ কিছুমানৰ এগেইনষ্টত মই চেঞ্জ কৰিবৰ কাৰণে চাই আছোঁ। লগতে আমাৰ ছোৱালীখিনিক যিখিনি মানে এই চেনিটেৰী পেডছৰ লগতে যিখিনি পৰিষ্কাৰ পৰিচ্ছন্নতা এইখিনি সময়ত বজাই ৰাখিব লাগে তাৰ ওপৰত বিভিন্ন ধৰণৰ টপিকত আলোচনা আগবঢ়াইছোঁ, আৰু মই আশা কৰিছোঁ তেওঁলোকে মোৰ এইখিনি কথাৰ পৰা কিছু হ'লেও অন্তত সহায় হ'ব। ধন্যবাদ। আজি সৃজন একাডেমীলৈ আহি বিশিষ্ট সমাজসেৱিকা ভনিতা মেধি ডাঙৰণী আহি আমাৰ ছাত্ৰীসকলক স্বাস্থ্য সম্পৰ্কে যি জ্ঞান দিলে তেখেতৰ প্ৰতি আমি কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। আৰু তেখেতে এনেধৰণৰ স্বাস্থ্য সম্পৰ্কীয় জ্ঞান দি আমাৰ বিশেষকৈ মহিলাসকলক উপকৃত কৰিব বুলি আমি আশা ৰাখিছোঁ। আৰু তেখেতে এনেধৰণৰ যাতে ভৱিষ্যতে কাৰ্যপন্থা হাতত লৈ আমাৰ সমাজখনক স্বাস্থ্য ক্ষেত্ৰত কিছু আগবঢ়াই লৈ যায় তাৰ কাৰণে আমি আশা ৰাখিছোঁ, তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। বজালীৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট টুডে'।